হে প্ৰভু মোকেই মাৰি নিয়া, মোকেই মাৰি নিয়া প্ৰভু, আপোনজনৰ এনে অধোগমন মই চাই থাকিব নোৱাৰো। ইমানৰ পিছতো এওঁলোকে সুমতি নাপালে, ধৰ্মক লৈ কাজিয়া নেৰিলে, মন্দিৰে মছজিদে ঘূৰিলে, ধৰ্ম অধৰ্মৰ যুঁজ যুঁজিলে, বৃহৎ সভা পাতিলে, ৰাজনীতি কৰিলে, কিন্তু হাতখন ধুব নিশিকিলে। মোক নৰকতেই থোৱা প্ৰভু, কিন্তু মোক এওঁলোকৰ পৰা আঁতৰাই নিয়া। কি পাপৰ ফলত কৰোণা আহিল, সৰ্বজান্তাৰাম মন্ত্ৰীৰ মুখেৰে শুনাৰ আগতেই মোক মাৰি নিয়া প্ৰভু। বিপদ ঘণ্টা বজাৰ আগলৈকে এওঁলোকে ৰাজনীতি কৰিলে, বিপদ ঘণ্টা বজাৰ পাছতো এওঁলোকে ৰাজনীতি নেৰিলে। এওঁলোককেই থাকিব দিয়া প্ৰভু, মৃত্যু উপত্যকাত কাৰ হতে ৰাজনীতি কৰে কৰক, মোকেই মাৰি নিয়া। চিতা জুই ধোৱাৰ মাজত ধৰ্মান্ধ অজ্ঞানী মূৰ্খ মানুহৰ বান্দৰ নাচ চোৱাৰ হেঁপাহ আৰু মোৰ নাই। মৰিশালিত একো একোটা সোণৰ মন্দিৰ ৰূপৰ মছজিদ পাতি পিষ্টলৰ পূজা পাতক এওঁলোকে, মোক মাৰি নিয়া প্ৰভু, বহুত হ'ল আৰু নোৱাৰোঁ।